আহিছে মানুহ গৈছে মানুহ মানুহ মই আপি জীৱ মানুহ কুটৰ অন্ত নাইকিয়া বুলিলে মৰত কিয় হয় খবৰ কিছুমান আহি থাকে এতিয়া নহয় যোৱা বিশ বছৰে বাইশ বছৰে তেনেকুৱা খবৰ আহিছে মানুহ গৈছে মানুহ মানুহ মই আপি জীৱ মানুহ কুটৰ অন্ত নাইকিয়া বুলিলে মৰত কিয় থেংক ইউ আহি থাকে গৈ থাকে আহিছে মানুহ গৈছে মানুহ মানুহ মই আপি জীৱ মানুহ কুটৰ অন্ত নাইকিয়া বুলিলে মৰত কিয় হয় খবৰ কিছুমান আহি থাকে এতিয়া নহয় যোৱা বিশ বছৰে বাইশ বছৰে তেনেকুৱা খবৰ আহিছে মানুহ গৈছে মানুহ মানুহ মই আপি জীৱ মানুহ কুটৰ অন্ত নাইকিয়া বুলিলে মৰত কিয় থেংক ইউ আহি থাকে গৈ থাকে আহিছে মানুহ গৈছে মানুহ মানুহ মই আপি জীৱ মানুহ কুটৰ অন্ত নাইকিয়া বুলিলে মৰত কিয় হয় খবৰ কিছুমান আহি থাকে এতিয়া নহয় যোৱা বিশ বছৰে বাইশ বছৰে তেনেকুৱা খবৰ আহিছে মানুহ গৈছে মানুহ মানুহ মই আপি জীৱ মানুহ কুটৰ অন্ত নাইকিয়া বুলিলে মৰত কিয় থেংক ইউ আহি থাকে গৈ থাকে আহিছে মানুহ গৈছে মানুহ মানুহ মই আপি জীৱ মানুহ কুটৰ অন্ত নাইকিয়া বুলিলে মৰত কিয় হয় খবৰ কিছুমান আহি থাকে এতিয়া নহয় যোৱা বিশ বছৰে বাইশ বছৰে তেনেকুৱা খবৰ আহিছে মানুহ গৈছে মানুহ মানুহ মই আপি জীৱ মানুহ কুটৰ অন্ত নাইকিয়া বুলিলে মৰত কিয় থেংক ইউ আহি থাকে গৈ থাকে আহিছে মানুহ গৈছে মানুহ মানুহ মই আপি জীৱ মানুহ কুটৰ অন্ত নাইকিয়া বুলিলে মৰত কিয় হয় খবৰ কিছুমান আহি থাকে এতিয়া নহয় যোৱা বিশ বছৰে বাইশ বছৰে তেনেকুৱা খবৰ আহিছে মানুহ গৈছে মানুহ মানুহ মই আপি জীৱ মানুহ কুটৰ অন্ত নাইকিয়া বুলিলে মৰত কিয় থেংক ইউ আহি থাকে গৈ থাকে